অসমৰ অবৈধ টুলগেটৰ আঁৰত কোন মন্ত্ৰী? জৰাজীৰ্ণ পথত টুলকৰৰ মাধমাৰ কিয়? অসম্পূৰ্ণ ৰাষ্ট্ৰীয় ঘাইপথত কিয় টুলগেটৰ ডকাইতি? হৰেণ মহন্তৰ বাহিনীক কিয় চুব নোৱাৰে আইন কানুনে? আৰু কিমান লুটিব অসমবাসীক? ৰাজ্যৰ বিপদজনক ৰাষ্ট্ৰীয় ঘাইপথত চলিছে টুলগেটৰ নামত মহালুণ্ঠন। দেশৰ ভিতৰতে সৰ্বাধিক টুলকৰ লৈ অসমবাসীক মাধমাৰ হৰেণ মহন্তৰ বাহিনী। ৰাজ্যত অসম্পূৰ্ণ অৱস্থাত থকা ৰাষ্ট্ৰীয় ঘাইপথত ইখনৰ পাছত সিখন টুলগেট বহুৱাই অসমবাসীক মাধমাৰ দিয়াৰ বাবে যেন সংকল্পবদ্ধ হৈ পৰিছে কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰখন। মুঠ 27খন টুলগেট বহুৱাই এটা বিশেষ চক্ৰক লুণ্ঠনৰ ৰঙাদলিচা পাৰি দিয়াত মোদী চৰকাৰৰ সমান্তৰালভাৱেই উঠি পৰি লাগিছে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন অসম চৰকাৰখন। বিকল্প পথৰ ব্যৱস্থা নকৰাকৈয়ে এটা শক্তিশালী বাহিনীৰ হাতত গতাই দিয়া হৈছে ইখনৰ পাছত সিখন টুলগেট। এই টুলগেটসমূহ কেৱল টুলকৰ সংগ্ৰহৰ মাধ্যমেই হৈ থকা নাই, অসমৰ মাজেৰে চলি থকা সকলো অবৈধ ব্যৱসায়ৰ নাভিকেন্দ্ৰত পৰিণত হৈছে এই টুলগেটসমূহ। এই অভিযোগৰ মাজতেই প্ৰতিদিনেই উত্তপ্ত হৈ আছে ৰহাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা টুলগেটখন। কাৰণ ৰাষ্ট্ৰীয় ঘাইপথ আইন অনুসৰি পৌৰ এলেকাৰ 5 কিলোমিটাৰৰ ভিতৰত থাকিব নোৱাৰে কোনো টুলগেট। কিন্তু এই আইনক ভ্ৰুকুটি দেখুৱাই হৰেণ মহন্তৰ বাহিনীয়ে ৰহাৰ ৰণথলীত পৌৰ এলেকাৰ 100 মিটাৰ নিলগত চলাই আছে টুলকৰৰ সংগ্ৰহ। এই অবৈধ টুলগেট বন্ধৰ দাবীতেই সৰব হৈ পৰিছে ৰাজ্যৰ দল সংগঠনসমূহ। ইয়াৰ বাহিৰেও ৰাজ্যত চলি আছে 4খনকৈ অবৈধ টুলগেট। বিগত বছৰৰ 22 মাৰ্চত কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে সংসদত ঘোষণা কৰিছিল যে 80 কিলোমিটাৰৰ ব্যৱধানত থকা সকলো অবৈধ টুলগেট বন্ধ কৰি দিয়া হ'ব। কিন্তু নীতিন গাডকাৰীৰ সেই ঘোষণাৰ এবছৰৰ পাছতো অসমৰ ৰাষ্ট্ৰীয় ঘাইপথত চলি আছে ইখনৰ পাছত সিখন অবৈধ টুলগেট। সংসদত নীতিন গাডকাৰীৰ ঘোষণা আছিল 80 কিলোমিটাৰৰ ব্যৱধানত থাকিব এখনেই টুলগেট। 3 মহিনে কে আন্দাৰ 60 কিলোমিটাৰ কে আন্দাৰ এক হি টোল নাকা হ'গা, দুসৰা হ'গা তো বন্ধ কিয়া যায়। কিন্তু অসমৰ ক্ষেত্ৰত যেন প্ৰযোজ্য নহয় গাডকাৰীৰ সেই ঘোষণা, কাৰণ অসমৰ অবৈধ টুলগেটৰ আঁৰত আছে এজন অতিকৈ প্ৰভাৱশালী মন্ত্ৰী। RTIৰ যোগে লাভ কৰা তথ্য অনুসৰি অসমৰ মাটিত থকা 8খনকৈ টুলগেটৰ ক্ষেত্ৰত ব্যৱধান 80 কিলোমিটাৰতকৈ কম। RTIৰ আবেদনৰ উত্তৰত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে সদৰি কৰা অনুসৰি নাজিৰাঘাটৰ পৰা মদনপুৰ টুলগেটৰ দূৰত্ব 59 কিলোমিটাৰ, দাহালপাৰাৰ পৰা পাটগাঁও টুলগেটৰ দূৰত্ব 54 কিলোমিটাৰ, মিকিৰাতিৰ পৰা ৰহা টুলগেটৰ দূৰত্ব 53 কিলোমিটাৰ, গলিয়াৰ পৰা দাহালপাৰা টুলগেটৰ দূৰত্ব 46 কিলোমিটাৰ। 2008 চনৰ ৰাষ্ট্ৰীয় ঘাইপথ ফ্ৰী ৰুল অনুসৰি 80 কিলোমিটাৰৰ ব্যৱধানত 2খন টুলগেট থকাটো অবৈধ। এই তথ্যই উদঙাই দিয়ে যে অসমত অবৈধ টুলগেট স্থাপনেৰে দিনে নিশাই চলি আছে লুণ্ঠন আৰু লুণ্ঠন। টুলগেটৰ নামত চলি থকা লুণ্ঠনৰ প্ৰধান খনিকৰ হৈ পৰিছে এজন বিশেষ ব্যক্তি, নাম হৰেণ মহন্ত, প্ৰতিষ্ঠান MB কনচৰ্টিয়াম। MB কনচৰ্টিয়ামৰ নামত আছে 5খন টুলগেট, নাজিৰাঘাট, মদনপুৰ, ৰহা, পাটগাঁও, মিকিৰাতি টুল সংগ্ৰহ মহন্ত বাহিনীৰ। কেৱল টুলকৰে নহয়, এই টুলগেটসমূহত ভয় ভাবুকি দাবী ধমকিৰে ধন আদায়ৰ অভিযোগো দীৰ্ঘদিনীয়া। কিন্তু তাৰ পাছতো কোনো আইন কানুনে চুব নোৱাৰে হৰেণ মহন্তৰ এণ্ড কোম্পানীক, কাৰণ হৰেণ মহন্তৰ শিৰত আছে অসমৰ এজন প্ৰভাৱশালী মন্ত্ৰীৰ আশীৰ্বাদ। এই মন্ত্ৰীগৰাকীৰ ভাতৃ পৰোক্ষভাৱে টুলগেট পৰিচালনাৰ লগত জড়িত হৈ থকাৰ বাবেই অসমৰ অবৈধ টুলগেট নিৰ্বিঘ্নে চলি আছে। প্ৰশ্ন হৈছে স্বচ্ছ প্ৰশাসনৰ শ্লোগান দিয়া মোদী চৰকাৰে এজন মন্ত্ৰীৰ বাবেই চলাই যাব নেকি অবৈধ টুলগেট? কাৰ আশীৰ্বাদত হৰেণ মহন্তৰ বাহিনীক গতাই দিয়া হৈছে ইখনৰ পাছত সিখন টুলগেট? সেই প্ৰশ্নৰ উত্তৰ দিব পাৰিবনে চৰকাৰে? নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।